গুড মর্নিং সকলোকে আৰু ৰাতিপুৱা মই ভিডিওটো আৰম্ভ কৰিছোঁ তো আপোনালোকে লাষ্ট লৈকে চাই যাওক এতিয়া মই বাচনখিনি লৈ লৈছোঁ ৰাতিপুৱা মানে কি জানেনে ৰাতিপুৱা চাহ পানী খাই ললোঁ এতিয়া মানে বাচন মাজুলৈ আহিলোঁ কাৰণ ৰাতিপুৱা ইমানেই দেৰিকৈ উঠা হয় আৰু তাৰপিছত হাজবেণ্ডক খুৱাই মানে চাহ পানী খুৱাই পঠাই দিব লাগে তো সেইকাৰণে আৰু বাচনখিনি মজা মানে টাইম নহ'লে আজি তো সেইকাৰণে ডাইৰেক্ট আজি মানে চাহ পানী খাই এতিয়া লাগি পৰিছোঁ বাচন মাজিবোৰ আৰু আজি এতিয়া যাবলগীয়া আছে সেইকাৰণে মানে ৰাতিপুৱা সোনকালতে কামবিলাক কৰিম এতিয়া মই বাচনখিনি মাজি লৈছোঁ আৰু আজি ৰ'দটো ইমান ভালকৈ এতিয়ালৈকে ওলোৱা নাই নাজানো পিছত ওলাব কিজানি এতিয়ালৈকে ওলোৱা নাছিলে আৰু ৰাতিপুৱা মানে কাম বন কৰিবলৈ এতিয়া ভাল আৰু ঠাণ্ডা নালাগে তো ঠাণ্ডা বতৰ গ'লে এতিয়া আহিলে গৰমৰ বতৰ আৰু বাৰিষাৰ বতৰ মানে ভাবিলে কিবা নিচিনা লাগে যিহেতু মানে ঠাণ্ডা দিনে ভাল বাৰিষাত আৰু ভাল নালাগে ইমান বৰষুণ দি থাকে কিবা দি থাকে তো সেইকাৰণে মানে মই বিশেষকৈ ঠাণ্ডা বতৰটোৱে ভাল পাওঁ ঠাণ্ডা দিনটোৱে আৰু সেইটোৱে ভাল লাগে যিহেতু বৰষুণ চৰষুণ নিদিয়ে আৰু তো সেইকাৰণে সেই দিনটো বহুতে ভাল পাওঁ আৰু এতিয়া মই বাচনখিনি মাজি লৈছোঁ তাৰপিছত আপোনালোকক একেবাৰে লগ পাইছোঁ আৰু তো বাচন মাজি আৰু মানে আজি গেছ কিবাকিবি মাজিব আছে কাৰণ এইকেইদিন মাছ খোৱা হৈ আছিলে তো সেইকাৰণে আৰু যিহেতু বৃহস্পতিবাৰ তো সেইকাৰণে ভাবিছোঁ গেছ চেছ এইবিলাক একেবাৰে মুচি লওঁ আজি আৰু এতিয়া মই মানে বাচনখিনি মাজি লৈ ল'লোঁ আৰু এতিয়া এইখিনি ভালকৈ মানে ৰ'দত অকণমান মেলি দিম ইয়াতে ৰ'দ পৰে তো ইয়াতে মেলি দিম মানে ইয়াতে ভালকৈ থৈ দিম আৰু টেবুলখনতে যাতে ৰ'দখিনি পৰি শুকায় আৰু ভাল লাগে তাত এনেকৈ মানে মই থৈ দিওঁ আৰু ৰাতিপুৱা বাচন মাজিলে তাৰপিছত ৰাতিপুৱা কি কওঁ বা দুপৰীয়াই কওঁ তো মই মানে এনেকৈ বাচন মাজি মেলি দিওঁ তো এতিয়া মই এইখিনি ভালকৈ লৈ লৈছোঁ কৰি তাৰপিছত গেছ চেছ এইবিলাক মুচিব লাগিব তো সেইবিলাক কৰি আপোনালোকক লগ পাই আছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সবৰে ভাল আৰু মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনাৰ সকলোকে আকৌ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো আপোনালোকে লাষ্টলৈকে চাই যাওক আৰু যদি চেনেলটো নতুন আছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলিত পৰিয়ালত জইন হৈ ল'ব তো চাই থাকক আৰু লাষ্টলৈকে কি কি শ্বেয়াৰ কৰিব পাৰোঁ দিনটো আৰু এতিয়া 9:30 বাজিলে আৰু ৰাতিপুৱাৰ মোৰ সকলো কাম শেষ আৰু এতিয়া গা পা ধুই পূজা পানী কৰি চব আহিলোঁ আৰু এতিয়া ভাত বহাই দিছোঁ মানে বেটীৰ কাৰণে আলু পিটিকা ভাত ৰাতিপুৱা এতিয়া ভাত বহাই দিছোঁ হোৱা নাই এতিয়ালৈকে হৈ যাওক আৰু মানে আজি এঠাইত যাবলগীয়া আছে তো সেইকাৰণে মানে আৰু ৰাতিপুৱাতে কাম বন কৰিলোঁ আৰু মানে শেষ কৰিলোঁ আৰু কাম বন কৰি তো এতিয়া যাব গ'লে হ'ল আৰু তো চাই থাকক আৰু ভিডিঅ'টো লাষ্টলৈকে আৰম্ভ কৰিছোঁ কি শ্বেয়াৰ কৰিব পাৰোঁ নোৱাৰোঁ দেখুৱাই যাম আৰু তো লাষ্টলৈকে চাই থাকক আৰু এইফালে লিখিছে এতিয়া পাপৰ ভাজি আছোঁ আৰু এইফালে লিখিছে ভাত বাঢ়ি লৈছোঁ বেটীৰ কাৰণে আলু এটা বইল দিছিলোঁ দুটাই দিছিলোঁ এটা থৈ দিলোঁ বেছি হ'ব আৰু পাপৰ হোটেল 11:30 10:00 এইখিনি ভাজি ল'লোঁ আৰু এতিয়া খুৱাই দিওঁ তো এইফালে এয়া ভাজি ল'লোঁ পাপৰ ভাজি ল'লোঁ ভাত বাঢ়ি ল'লোঁ আৰু এইফালে বেটীক এতিয়া খুৱাই দিওঁ খুৱাই পেলাই তাৰপিছত যাম অলপ পিছত আৰু দুপৰীয়া ভাত আহি কিনে বনাম আৰু এতিয়া নবনাওঁ এতিয়া টাইম নহ'ব বনোৱা তো গাইজ এতিয়া ওলাই ল'লোঁ এয়া দেখিছে ওলাই লৈছোঁ এইফালে বেটীও ওলাইছে ক'ত গ'ল সেইফালে আৰু দেখা নাযায় ইমান ৰ'দ আৰু এইফালে মই এয়া তলা মাৰি থওঁ ঘৰত যিহেতু কোনো নাই কিজানি চোৰ চোৰ আহে আৰু চোৰ থোৰ আহে তো সেইকাৰণে মানে তলা মাৰিছোঁ ৰ'ব তলা তলা মাৰি লৈছোঁ তো ইয়াত দেখিছে এতিয়া ডাঙৰ তলা মাৰি থ'লোঁ কিন্তু দৰ্জাখন নামানে ইয়াৰ বাঁহৰ এনেও ভাঙি লৈ যাব পাৰে তো তথাপিও আৰু চোৰ সোমাব পাৰে ন তো সেইকাৰণে মানে ইয়াৰ এটা ডাঙৰ তলা মাৰি থ'লোঁ এতিয়া ওলাইছোঁ এতিয়া যাওঁ আৰু তো আহি কিনে আপোনালোকক দেখুৱাই আছোঁ তো গাইছ এতিয়া 12:00 বাজিলে আৰু মই এইফালে ভাত বহাৰি ভাত মানে কি দাইল বইল দিছোঁ এনেকৈ দিছে
ডাল বলিছোঁ আৰু ইফালে চাহ দিছোঁ। এই দুপৰীয়া কিয় চাহ বনাইছোঁ কাৰণ আলহী আহিলে, তো সেইকাৰণে কোন আহিলে আপোনালোকক দেখাইছোঁ আৰু সেইকাৰণে চাহ বহাই দিছোঁ। আৰু তো দাইল ইফালে বইল হৈ আছে, তো আগতে মই এইখিনি বনাই লওঁ আগতে। তো এইফালে চাহ বনাই ল'লোঁ আৰু এইফালে আহিছে আলহী, আমাৰ ভাইটি ভাইটি আহিছে। লাইট নাই, তো এইফালে সেয়া দেখিছে, এইফালে ভাইটি আহিলে আৰু এইফালে চাহ লৈ আহিলোঁ। এতিয়া দুপৰীয়া ভাত খাবৰ টাইমত চাহ খাওঁ আৰু তাৰ বোলে মূৰ বিষাই আছে সেইকাৰণে। এইফালে ভাত বাঢ়ি ল'লোঁ, এইফালে দেখিছে বৰা বনাইছোঁ, আলু ভাজি, তাৰপিছত দাইল আৰু মানে একো নাই যিহেতু ভাইটি মানে মাছ মাংস ডিমা এইবিলাক নাখায়, তো সেইকাৰণে মানে এনেকৈ খাইছোঁ আৰু। সেই গাইছ, এতিয়া আবেলি 4:30 বাজিলে আৰু এইফালে মই পথাৰত আহিলোঁ, দুখনমান কাপোৰ আছিলে আৰু বেটি ল'ব আহিলোঁ আৰু দুপৰীয়া মানে ভাত পানী বনোৱা আৰু একো চেয়াৰ নকৰিলোঁ। কি দেখুৱাম আৰু, আজি মানে বনাবলগীয়া একো নাছিলে, নিৰামিষ আছিলে, নিৰামিষ মানে চিম্পল আৰু মাছ মাংস একো নাছিলে আৰু বনোৱা নহ'ল। এতিয়া শুই উঠিলোঁ অকণমান, এতিয়া কাপোৰ দুখন চপাই লৈ যাওঁ আৰু আবেলি কামবিলাক কৰোঁ আৰু ঘৰ দুৱাৰ সাৰ, তাৰপিছত পানী ভৰাই থওঁ, সেইবিলাক কৰোঁ। তো একেবাৰে সন্ধিয়া লগ পাইছোঁ আৰু কৰি কামবিলাক। গুড ইভিনিং এভৰিওৱান, আৰু এতিয়া সন্ধিয়াৰ 6:30 বাজিলে, তো আমি এতিয়া আবেলি চাহ খাবৰ কাৰণে ইয়াৰ লৈ লৈছোঁ। এয়া ভাইটিয়ে গৈ লৈ আহিলে বৰা আৰু এয়া গাখীৰ চাহ, তো আমি এতিয়া চাহখিনি খাই লওঁ আৰু আজিৰ ভিডিঅ' এতিয়া সমাপ্ত কৰিছোঁ। যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু নাজানে নজনে ছাবস্ক্ৰাইব কৰি দিব। তো এইখিনিতে আছিল আৰু আকৌ লগ পাইছোঁ নতুন এটি ভিডিঅ'ৰ সৈতে, আৰু আজিৰ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।